পোনপ্ৰথমে আমি অসম জাতীয়তাবাদী যুৱ পৰিষদে এই সত্যৰঞ্জন বৰা নে কি এই উপাধি লৈ থকা এই স্বয়ম্ভূ এই হিন্দুত্ববাদী দেখাই থকা এই নেতাজনক আমি ধিক্কাৰ জনাইছোঁ, গৰিহণা জনাইছোঁ প্ৰথমতে। আৰু বিভিন্ন সময়ত অসমখনত আমি বিভিন্ন জাতি জনগোষ্ঠী, হিন্দু মুছলিম, বিভিন্ন ধৰ্ম বৰ্ণ নিৰ্বিশেষে আমি একেলগে বসবাস কৰি আছোঁ। এই আমাৰ যি সমন্বয়ৰ এনাৰ্জি, এই সমন্বয়ৰ এনাৰ্জি ভাঙিবলৈ চেষ্টা কৰা এই সত্যৰঞ্জন বৰাক কিন্তু আজিলৈকে আমি এই এনেকুৱা ধৰণৰ বিভিন্ন মন্তব্য কৰা দেখিছোঁ। মুছলমানৰ বিৰুদ্ধে এনি টাইম যিকোনো সময়তে মুছলমান বিৰোধী কাৰ্যকলাপ, মুছলমান বিৰোধী মন্তব্য লিখি থাকে, ফেচবুক ছ'চিয়েল মিডিয়াৰ যুগত বিভিন্ন ধৰণৰ মন্তব্য কৰি থাকে। কিন্তু আমি এই আমি ক'ৰবাত ক'ৰবাত এনেকুৱা মানে বুজিব পাৰিছোঁ যে ক'ৰবাত নহয় ক'ৰবাত চাগে ইয়াৰ বিজেপি ছত্ৰছায়া লাগি আছে নেকি, যাতে তেওঁক যে আজি প্ৰকাশনে ইমান ধৰণৰ আজি দল সংগঠনে তেওঁৰ ওপৰত কেছ কৰা দেখিছোঁ, কিন্তু তেওঁক আজিলৈকে কিয় আইনগতভাৱে একো ব্যৱস্থা ল'ব পৰা নাই। আমি গতিকে আমি অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াক আমি আহ্বান জনাইছোঁ যে অতি সোনকালে অতি শীঘ্ৰে এই সত্যৰঞ্জন বৰা নামৰ এই স্বয়ম্ভূ হিন্দুত্ববাদী নেতাজনক কিন্তু আপোনালোকে নিজৰ লেকাম লগাওক, কিন্তু অন্যথা কিন্তু এই ব্যক্তিজনে গোটেই অসমতে কিন্তু সাম্প্ৰদায়িক বিষবাস্প বিয়পাই পেলাবলৈ কিন্তু উঠি পৰি লাগিছে। প্ৰথমতে আমি সদৌ অসম জাতীয়তা কথা জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে এটা কথাই ক'ব বিচাৰোঁ যে আমি শংকৰদেৱকো যেনেকৈ ধৰ্মগুৰু হিচাপে মানো, ঠিক তেনেধৰণে মুছলমানসকলে হজৰত মহম্মদক মানে। তাক লৈ পেলাই ৰাজনীতি কৰাৰ বা তাক লৈ পেলাই কোনোবাই কিবা কথা কোৱাৰ যুক্তি আছে বুলি আমি নাভাবোঁ। আমি অসমবাসী হিচাপে, আমি অসমৰ জনগণ হিচাপে, আমি অসমৰ জাতীয় সংগঠন হিচাপে আমি বাংলাদেশী বিৰোধী, অবৈধ নাগৰিকৰ বিৰোধী, আমি কোনো মুছলমানৰ বিৰোধী নহয়। সেইটো কথা অতি স্পষ্টভাৱে আমি মাননীয় মুখ্যমন্ত্ৰী মহোদয়ক জনাব বিচাৰিছোঁ যে সত্যৰঞ্জন নামৰ এজন ব্যক্তিয়ে বিভিন্ন সময়ত নিজৰ ধৰ্মৰ গোড়ামি দেখুৱাই তেওঁ যি চৰকাৰৰ নাগপুৰ কাণপুৰৰ পৰা তেওঁ যি পুতৌপাত্ৰী হ'ব বিচাৰিছে, তাৰ বিজেপিৰ পৰা যেনেধৰণে সুবিধা আদায় ল'ব বিচাৰিছে, ই অতি গৰিহণাৰ যোগ্য। আৰু ধিক্কাৰ জনাইছোঁ সত্যৰঞ্জন বৰা, আপুনি সাধাৰণ পুৰুষীয়া আমাৰ যি মুছলিম হওক, ইছলাম ধৰ্ম হওক বা হিন্দু ধৰ্মৰ মাজত যি সম্প্ৰীতিৰ বান্ধোন, সেই বান্ধোনডাল আপুনি ছিঙি ভাঙি থানবান কৰি বাৰম্বাৰ আপুনি গোষ্ঠী সংঘৰ্ষ কৰাৰ যি প্ৰচেষ্টা লৈছে ই অতি কিন্তু দুৰ্ভাগ্যজনক। আপুনি সতৰ্ক থাকক আৰু অনাগত দিনত এনেধৰণৰ কাৰ্যসূচীৰ পৰা বিৰত থাকক, কাৰণ কি এই কথা আমি আপোনাক স্পষ্ট কৰি দিছোঁ আৰু সকীয়াই দিছোঁ। অনাগত দিনত যদি আপুনি এনেধৰণৰ তুচ্ছতাচিল্য, কোনোবা ধৰ্মক যদি আপুনি তুচ্ছতাচিল্য কৰিবলৈ হয়, কিন্তু তাৰ আগতে এটা কথা ভাবি লোৱা স্পষ্টভাৱে ভাবি ল'ব যে আপুনি নিজৰ ধৰ্মক আপুনি ব্যৱহাৰ কৰি পেলাই আপুনি ক্ষমতাৰ বাবে লিপচা আপুনি আগবাঢ়ি গৈছে, এই কথা স্পষ্ট। আৰু মাননীয় মুখ্যমন্ত্ৰী মহোদয়ক আৰু অসম আৰক্ষীৰ মাননীয় সচিবগৰাকীক এটা কথা আমি স্পষ্টভাৱে বুজাই দিছোঁ যে অসমখন ৰক্তাক্ত হ'বলৈ নিদিব, বহুতবাৰ অসমখন ৰক্তাক্ত হ'ল আৰু অনাগত দিনত আকৌ যাতে হিন্দু মুছলমানৰ এনেধৰণৰ ব্যক্তিৰ বক্তব্যৰ বাবে যাতে ৰক্তাক্ত নহয়, সেই কথা আপুনি সময় থাকোঁতে ব্যৱস্থা লওক। আৰু অনাগত দিনত এই যিটো সত্যৰঞ্জন বৰা নেকি এইজনক জেল হাজোতলৈ প্ৰেৰণ কৰক আৰু দৃষ্টান্তমূলক শাস্তি দিয়ক, নহ'লে কিন্তু অসমৰ বিভিন্ন প্ৰান্তত এটা কথা স্পষ্ট হৈ পৰিব যে বিজেপি চৰকাৰে মুছলমান বিৰোধী কৰিবলৈ গৈ গৈ কিন্তু হিন্দুৰ মুখত পৰি মুছলমানক বিৰোধী কৰিবলৈ গৈ কিন্তু অনাগত দিনত এই যি গোষ্ঠী সংঘৰ্ষৰ উদগনি জগোৱা, এই কথা কিন্তু অসমৰ জনগণে বুজি পাবলৈ সক্ষম হ'ব।